নমস্কাৰ, পুনৰ মই আহিলোঁ আপোনালোকৰ মাজলৈ কচুথুৰিৰ ৰেচিপি এটালৈ। এই ৰেচিপিটোৰ কাৰণে মই কচুথুৰি এমুঠিৰ লগতে এমুঠি মচুৰ দাইল আৰু এটা কণী লৈছোঁ। প্ৰথমে মই কচুথুৰিখিনি কাটি ল'ম, সেয়ে হাতত মই ভালদৰে মিঠাতেল সানি লৈছোঁ যাতে মোক নুখজুৱায়। সেয়ে ভিডিঅ'ত দেখুওৱাৰ দৰে মই কচুৰ পাতকেইটা মেলি চালোঁ যাতে ভিতৰত পোক চোক নাথাকে আৰু কাটিবলৈ ধৰিলোঁ। কচুখিনি কাটি থ'বৰ কাৰণে মই এটা ডাঙৰ চাই বাউল লৈছোঁ। ভিডিঅ'ত দেখুওৱাৰ দৰে আটাইখিনি কচু শাক আৰু ঠাৰি মই কাটি ল'লোঁ। এইখিনি মিহিকৈ কাটিব নালাগে যিহেতুকে সিদ্ধ কৰি। কচু শাকখিনি কাটি লোৱা হোৱাৰ পিছত এইখিনি মই এতিয়া ভালদৰে ধুই ল'ম। সেয়ে কচু শাকখিনি মই ভালদৰে ধুই ল'লোঁ আৰু কচু শাকখিনি এতিয়া মই সিদ্ধ কৰিম, সেয়ে সৰু কুকাৰটো লৈ ল'লোঁ। পুৰি ভজা চেকনিখনেৰে মই কচু শাকখিনি লৰাই লৰাই ধুইছিলোঁ আৰু সেইখনেৰে মই পানীৰ পৰা উঠাই কচু শাকখিনি কুকাৰত লৈ ল'লোঁ। তাৰপিছত ইয়াত মই আধা গিলাচমান পানী দি কুকাৰটোৰ ঢাকন মাৰি গেছত উঠাই দিলোঁ। এটা হুইচেল মৰাৰ পিছত মই কুকাৰটো নমাই ল'লোঁ। ঠাণ্ডা হোৱাৰ পিছত ঢাকনি খুলি মই কচু শাকখিনি এখন চেকনিত লৈ ল'লোঁ। ভিডিঅ'ত দেখুওৱাৰ দৰে মই ৰুটি ভজা চেকনিখনেৰে কচু শাকখিনি চেপি চেপি তাৰ পৰা পানীখিনি উলিয়াই ল'লোঁ। তাৰপিছত মই চেকনিখনতে কচু শাকখিনি ৰাখি দিলোঁ। এতিয়া এইখিনি মই ভাজিম, সেয়ে ডাঙৰ চাই পিঁয়াজ এটা মই মিহি মিহিকৈ কাটি লোৱাৰ লগতে নহৰু এটা এৰুৱাই মই তেতেলাই লৈছোঁ, এটা ভোট জলকীয়া লৈছোঁ আৰু কেইটামান মই কণ বিলাহী লৈছোঁ। গেছত এটা কেৰাহী উঠাই দিছিলোঁ। কেৰাহীটো গৰম হোৱাত ইয়াত মই সৰিয়হৰ তেল প্ৰয়োজন অনুযায়ী দি দিলোঁ। তেল গৰম হোৱাত ইয়াত মই সৰু চামুচ এখনেৰে আধা চামুচ গোটা জিৰা দি দিলোঁ। জিৰাখিনি ফুটিবলৈ ধৰাত ইয়াত মই কাটি ৰখা পিঁয়াজ, তেতেলাইলৰ নহৰু, জলকীয়াখিনি দি দিলোঁ। জলকীয়াৰ পৰিমাণ আমি ইচ্ছা অনুযায়ী বেছি কৰিব পাৰোঁ। তাৰপিছত এইখিনি মই লৰাই লৰাই ভাজিবলৈ ধৰিলোঁ। এইখিনি ভাজি থকাৰ মাজতে মই ইয়াত প্ৰয়োজন অনুযায়ী নিমখ আৰু হালধি দি দিলোঁ। নিমখ আৰু হালধি দি এইখিনি মই পুনৰ লৰাই লৰাই অকণমান টাইম ভাজি থাকিলোঁ। পিঁয়াজখিনি আধা ভজা হোৱাত ইয়াত মই চেকনিত ৰাখি দিয়া কচু শাকখিনি দি দিলোঁ। তাৰপিছত কচু শাকখিনি মই লৰাই লৰাই ভাজি থাকিলোঁ। কচু শাকখিনি ভাজি থকাৰ মাজতে ইয়াত মই কণ বিলাহীকেইটা দি দিলোঁ। কণ বিলাহীকেইটা আমি ফালিও দিব পাৰোঁ, মই কিন্তু গোটে গোটে দিলোঁ। তাৰপিছত লৰাই লৰাই কণ বিলাহীকেইটা ভাঙি দি ভাজি থাকিলোঁ। গেছৰ ফ্লেমটো মই মাজে মাজে হাই আৰু মাজে মাজে মিডিয়াম কৰিয়ে মই ভজা কামটো কৰি থাকিলোঁ। কচু শাকখিনি বিলাহীৰ সৈতে ভালদৰে ভাজি লোৱাৰ পিছত মই মচুৰ দাইলখিনি এগিলাচ পানী দি সিদ্ধ কৰি লৈছিলোঁ আৰু সেইখিনি ইয়াত ঢালি দিলোঁ। দালিৰে সৈতে কচু শাকখিনি মই ভালদৰে লৰাই দিলোঁ আৰু লৰাই লৰাই মই আধা মিনিটমান উতলালোঁ। তাৰপিছত প্ৰয়োজন অনুযায়ী ইয়াত মই অকণমান নিমখ দি দিলোঁ। নিমখখিনি দি লৰাই দি মই গেছৰ ফ্লেমটো মিডিয়াম কৰি ল'লোঁ। এতিয়া ইয়াত মই বইল কৰি লোৱা কণীটো ভাঙি দিম, সেয়ে
সৰু সৰু টুকুৰা কৰি মই কণীটো ইয়াত দি দিলোঁ। কণীটো কাটি লোৱাৰ পিছত ইয়াত মই কেইটামান নৰসিংহৰ পাত দি দিলোঁ। তাৰপিছত আঞ্জাখন মই লৰাই দিলোঁ। এনেকৈ অকণমান টাইম লৰোৱাৰ পিছত মোৰ এইখন নমাবৰ হৈ গ'ল। সেয়েহে নমোৱাৰ আগে আগে ইয়াত মই আধা চামুচ গৰম মছলাৰ গুড়ি দি দিলোঁ। গৰম মছলাৰ গুড়িখিনি দি এইখিনি মই ভালদৰে লৰাই দিলোঁ আৰু গেছৰ ফ্লেমটো অফ কৰি দিলোঁ। এনেকৈ কচু শাক বনাই আমি ভাত বা ৰুটিৰ লগতো খাব পাৰোঁ। ৰেচিপিটো চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব আৰু লগতে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। আজিলৈ ধন্যবাদ।